আপোনালোকে শুনি আছে আসামিজ লাইফ ষ্টৰী। চাওক, শুনক আৰু জীৱন সুমধুৰ বনাওক। আজিৰ কাহিনীৰ শিৰোনাম 14 বছৰীয়া ল'ৰাৰ লগত অভ্যদ্ৰ প্ৰেম। কাহিনীৰ মাজলৈ যাওঁ আহক। ল'ৰাটোৱে ইমান মুকলিকৈ নিজৰ ইচ্ছা প্ৰকাশ কৰিব বুলি মই জনা নাছিলোঁ। কিন্তু মই কি কৰিম, মই ধুনীয়া আছিলোঁ আৰু মোক টকাৰ প্ৰয়োজন আছিল। মই ভাবিলোঁ এই ল'ৰাটোৱে মোৰ কি ক্ষতি কৰিব পাৰে, সি অধিকতম 2 মিনিটলৈকে টিকি থাকিব পাৰিব। তাৰোপৰি দুয়োফালৰ পৰাই মোৰ বৰ সুবিধা হৈছিল। এই কথা ভাবিয়ে মই তাৰ কথাত মান্তি হ'লোঁ যাতে সি তাৰ নিজৰ ইচ্ছা পূৰণ কৰিব পাৰে। কিন্তু যিজন ল'ৰাক মই কম বয়সীয়া বুলি ভাবি অনুমতি দিছিলোঁ, সি গোটেই ৰাতি মোৰ লগত, মোৰ বয়স 30 বছৰ আছিল যদিও মোক বয়সতকৈ বহুতো সৰু যেন লাগিছিল। মোক টকাৰ বহুতো প্ৰয়োজন আছিল কিন্তু তাৰ বাবে কোনো উপায় ভাবিব পৰা নাছিলোঁ। এদিন মই অকলে ঘৰত দুপৰটা নোহোৱাকৈ কাম কৰি থাকোঁতে সেই 15 বছৰীয়া ল'ৰাটো আমাৰ ঘৰলৈ আহিল। সি যিদৰে মোৰ ফালে চাই আছিল মই বুজি পাইছিলোঁ সি কি বিচাৰি আছিল। মোক সম্বোধন কৰাৰ পিছত সি ক'লে, বাইদেউ মই অকলঘৰীয়া আৰু মই অকলে আপোনাৰ সকলো সমস্যা নিষ্পত্তি কৰিব বিচাৰোঁ। মোক এবাৰ সুযোগ দি চাওক, মই আপোনাক লজ্জিত নকৰোঁ, বৰঞ্চ আপোনাৰ সকলো প্ৰয়োজন পূৰণ কৰিম। তাৰ কথা শুনি মই তাক মূৰৰ পৰা ভৰিলৈকে চাইছিলোঁ। তাৰ চেহেৰা যথেষ্ট ভাল আছিল যদিও সি বয়সত সৰু আছিল। মই ক্ষমা খুজি তাক ক'লোঁ, মই তোমাৰ লগত এনেকুৱা কোনো কথা সিদ্ধান্ত ল'ব নোৱাৰোঁ, তুমি এতিয়া সৰু হৈ আছা, তুমি এই সকলোবোৰ কাম কৰিব পৰা বয়সৰ নহয় বুলি মই ভাবোঁ। সি হাঁহি এটা মাৰি ক'লে, বাইদেউ মোৰ 10 বছৰৰ অভিজ্ঞতা আছে, 10 বছৰ বয়সৰ পৰাই মই এই কাম কৰি আছোঁ, মোৰ আগে পিছে কোনো নাই, মই অকলেই মোৰ কামত পাৰ্গত। বিশ্বাস কৰক, আপুনি আক্ষেপ কৰিব নালাগিব, আচলতে আপুনি আপোনাৰ সিদ্ধান্তত সুখী হ'ব। এইবাৰ মই সঁচাকৈয়ে আচৰিত হ'লোঁ, সেই সৰু ল'ৰাটোৱে অকলে এই সকলোবোৰ কেনেকৈ কৰি আছিল। মই তাক সুধিলোঁ, তোমাৰ মা দেউতা ক'ত? সি ক'লে, মই অকলশৰীয়া, সৰুতে মোৰ মা দেউতা মৰিল, আগতে মই ইফালে ইফালে ঘূৰি ফুৰিছিলোঁ, তাৰপিছত মই এই কাম কৰিবলৈ আৰম্ভ কৰিলোঁ আৰু এনেকৈয়ে মোৰ কাম আৰম্ভ হ'ল। এতিয়া মই ইয়াক বিস্তাৰিত কৰিব বিচাৰিছোঁ, সেইবাবে মই আপোনাৰ লগত কথা পাতিবলৈ আহিছোঁ। যদি আপুনি মোক সমৰ্থন কৰে তেন্তে ময়ো আপোনাক বহুতো সহায় কৰিম। তাৰ কথা শুনি মই থতমত খালোঁ। এনে কাম কৰিব পৰা ল'ৰা এটাৰ মোক সহজা এনে কাম কৰিব পৰা ল'ৰা এটাৰ মোক সঁচাকৈ প্ৰয়োজন আছিল আৰু সি নিজেই মোক সেই কামটো আগবঢ়াই দিছিল। তাৰপিছত দ্বিতীয় কথাটো হ'ল এইটো, মই ভাবিছিলোঁ যে তাৰ লগত চুক্তিখন চূড়ান্ত কৰিলে প্ৰতিমাহে ময়ো টকা পাম, যিয়ে মোক সহজে জীয়াই থাকিবলৈ সহায় কৰিব। তেতিয়া ময়ো ভাবিলোঁ যে যদি সি মোক সময়মতে ধন দিব নোৱাৰে তেন্তে মোৰ বাবে সমস্যা হ'ব। যি কি নহওক, তাৰ বয়স 15 বছৰ আছিল, গতিকে আৰু মই সহজতে যিকোনো কথাৰ বাবে তাক মান্তি কৰিব পাৰিম বুলি ভাবিলোঁ। সেইবাবে নিজৰ সুবিধাটো চাই মই তাৰ কথাত মান্তি হ'লোঁ, কাৰণ ময়ো অকণে আছিলোঁ। ঘৰৰ লগতে ভাড়াত দোকানখনো তাক চলাবলৈ দিছিলোঁ। তাৰ নাম আৰমান আছিল আৰু সি ক'বলৈ ধৰিলে, বাইদেউ যিহেতু মই অকলশৰীয়া সেইবাবে মই দোকানতে থাকিম, আগতে মই ৰাস্তাত কাম কৰি আছিলোঁ, এতিয়া মই দোকানত কাম কৰিম, মোৰ কি আপত্তি থাকিব পাৰে, কেৱল দোকানহে আছিল। মই ক'লোঁ, তুমি যি উচিত বুলি ভাবিছা তাকেই কৰা, মাত্ৰ সময়মতে মোক টকা আনি দিবা। তাৰপিছত সি মহিলাৰ সা সামগ্ৰী কেইটামান আনি দোকানত থৈ দিলে। মই আচৰিত হ'লোঁ যে মাত্ৰ 2-3 দিনতে তাৰ ব্যৱসায় চলিবলৈ আৰম্ভ কৰিলে। সেই দিনটো দোকানখন খুলি কাম কৰিছিল আৰু তাৰ দোকানত মহিলাৰ ভিৰ আছিল। ৰাতি সি সেই দোকানত শুইছিল। ইমান দিনৰ পৰা সেই দোকানখন খালী হৈ পৰি আছিল। আগতে মই যেতিয়াই এই দোকানখন ভাড়াত দিছিলোঁ কোনো গ্ৰাহকেই অহা নাছিল। দোকানখন বহুবাৰ ভাড়াত দিলোঁ যদিও সেই ঠাইখন কামৰ বাবে উপযোগী নহয় বুলি সকলোৱে এৰি থৈ গৈছিল। এই দোকানখন কেতিয়াবা ভাড়াত চলিব পাৰিব বুলি আশাটো মই এৰি দিছিলোঁ। কিন্তু সেই ল'ৰাটোৱে কেৱল সময়মতে ভাড়া দিয়াই নহয় নিজা ব্যৱসায়ো ভালদৰে আৰম্ভ কৰিছিল। আচৰুৱা কথাটো হ'ল যে সি দোকানত মহিলাৰ সামগ্ৰী ৰাখিছিল আৰু সেই ল'ৰাটোৰ পৰা বস্তু কিনিবলৈ মহিলাসকল আহিছিল। কিছুদিনৰ পিছত আৰমানৰ লগত ভালদৰে কথা বতৰা পাতিলোঁ, সিও মোৰ বাবে সৰু সৰু কাম কৰিবলৈ ধৰিলে। যেতিয়া মই বেছিকৈ খাদ্য ৰান্ধিছিলোঁ তেতিয়াই তাৰ দোকানলৈ পঠিয়াই দিছিলোঁ।
দোকান আৰু ঘৰৰ মাজত এখন সৰু দুৱাৰ আছিল। প্ৰয়োজনত মই দুৱাৰখন খুলি আৰমানৰ লগত কথাও পাতিছিলোঁ। লাহে লাহে আমাৰ মাজত দূৰত্বও কমি আহিল। ময়ো এক প্ৰকাৰে অকলশৰীয়া হৈ পৰিছিলোঁ, গতিকে আৰমানৰ সংগও পাইছিলোঁ। আচলতে মোৰ কোনো সন্তান নাছিল আৰু মোৰ ছোৱালী প্ৰকাশৰ ষ্ট্ৰোক এটেক হৈছিল। তাৰপিছত তেওঁ বিচনাতে পৰি থাকিবলগীয়া হৈছিল। মোৰ ঘৰখন চলাবলৈ বৰ কষ্ট হৈছিল। কেতিয়াবা কোনোবাই সহায়ৰ বাবে টকা দিছিল, কেতিয়াবা আন কোনোবাই। এনে পৰিস্থিতিত দোকানৰ পৰা পোৱা টকাখিনি মোৰ বাবে উপকাৰী বুলি প্ৰমাণিত হ'ল। সেয়েহে মই নিজেও আৰমানৰ লগত মিলি চলিবলৈ ধৰিলোঁ। মই তাক সদায়ে জোৰ দিছিলোঁ যাতে সি দোকানখন এৰি গুচি নাযায় আৰু মোৰ উপাৰ্জনো চলি থাকে। কিন্তু মই গম পোৱা নাছিলোঁ যে মই ভবা 15 বছৰীয়া নিৰহ ল'ৰাটো ইমান সহজ নাছিল। এদিন সেই ল'ৰাটোৱে এনেকুৱা কাম কৰিলে যিটোৱে মোৰ জীৱনটো ওলোটা কৰি পেলালে। আমাৰ মাজত যেতিয়া ভাল বুজাবুজি হ'ল, তেতিয়া মই তাক মোৰ ঘৰৰ ভিতৰলৈ আহিবলৈ দিলোঁ। এতিয়া সি মোৰ ঘৰলৈ আহিছিল আৰু বেছিভাগ সময় সি দোকানতে কটাইছিল। মোৰ স্বামী প্ৰকাশৰো এই কথাত কোনো আপত্তি নাছিল, কাৰণ আমাৰ বাবে সি আছিল মাত্ৰ 15 বছৰীয়া ল'ৰা। আচলতে আৰমানৰ আগমনে আমাৰ জীৱনলৈ আনন্দ কঢ়িয়াই আনিছিল। এতিয়া মই আগৰ দৰে দুখী আৰু হতাশ হৈ থকা নাছিলোঁ। কিবা অসুবিধা হ'লে মই আৰমানক কৈছিলোঁ। বতৰৰ পৰিৱৰ্তনৰ বাবে প্ৰকাশৰ স্বাস্থ্যৰ অৱনতি ঘটিবলৈ আৰম্ভ কৰিছিল। তেওঁ হস্পিটেললৈ নিবলৈ মোৰ হাতত টকা নাছিল। এদিন মোৰ চকুলো ওলাবলৈ ধৰিলে। মোক দেখি আৰমানে সুধিলে, বাইদেউ কি হৈছে, কিয় কান্দি আছে? মই তাক প্ৰকাশক হস্পিটেললৈ নিব লাগিব বুলি ক'লোঁ। মই ক'লোঁ মোৰ হাতত টকা নাই। এই জীৱনলৈ মই বিৰক্ত হৈ পৰিছিলোঁ। সকলো সমস্যাৰ সৈতে মই অকলে যুঁজিব লগা হৈছিল। মোৰ সহায় অবিহনে প্ৰকাশ বিচনাৰ পৰাও উঠিব নোৱাৰিছিল। মোৰ সন্তান থাকিলে মোৰ জীৱনটো সহজ হৈ পৰিলেহেঁতেন। দুখৰ মুহূৰ্তত মই মোৰ অনুভৱবোৰ আৰমানৰ আগত প্ৰকাশ কৰিছিলোঁ। মোৰ কথা শুনি আৰমানে হাঁহি এটা মাৰি ক'লে, তেন্তে আপুনি সন্তান জন্ম দিয়ক, তাতে কিনো সমস্যা হ'ল? মোৰ লাজ লাগিছিল। প্ৰকাশ যে বিচনাত পৰি আছে আৰু সন্তান জন্ম দিবলৈ সক্ষম নহয় বুলি মই তাক কেনেকৈ ক'ম? আমাৰ বিয়াৰ প্ৰথম বছৰবোৰত প্ৰকাশে নিবিচাৰিছিল যে আমি সন্তান জন্ম দিয়াৰ হেঁচাত সোমাওঁ, আৰু যেতিয়া আমি সন্তানৰ প্ৰয়োজন অনুভৱ কৰিলোঁ, তেতিয়া প্ৰকাশ আৰু সন্তান জন্ম দিবলৈ সক্ষম হৈ থকা নাছিল। হঠাতে তেওঁৰ ষ্ট্ৰোক হৈছিল আৰু তাৰপিছত তেওঁ একো কৰিবলৈ সক্ষম নাছিল। আমাৰ প্ৰেমৰ বিয়াখন লাহে লাহে বাধ্যবাধকতাৰ বিবাহলৈ পৰিণত হ'ল, আৰু এতিয়া মই বাধ্যবাধকতাৰ বাবে প্ৰকাশক সমৰ্থন কৰি আছিলোঁ, কাৰণ মোৰ হাতত আন কোনো বিকল্প নাছিল। মোৰ মুখ আৰু মোৰ মুখৰ পাৰ্থক্য চাগে আৰমানে দেখিছিল। সি একোচ আগুৱাই গৈ ক'লে, বাইদেউ তুমি চিন্তা কৰাৰ প্ৰয়োজন নাই, মই তোমাৰ লগত আছোঁ, আপোনাৰ সকলো সমস্যা সোনকালেই শেষ হ'ব। আৰমানৰ কথাত মই হাঁহি এটা মাৰিলোঁ। অকল তাৰ ইমান সাহস আছিল যে সি প্ৰতিটো অসুবিধাৰ সৈতে যুঁজিব পাৰিছিল, আৰু ইমান বছৰৰ পাছতো সাহস গোটাব পৰা নাছিলোঁ ময়ে। আৰমানে 10 বছৰ বয়সত পিতৃ মাতৃক হেৰুৱাইছিল, আৰু ইয়াৰ পিছতো সি পৃথিৱীত এৰাই যোৱা নাছিল। জীৱন যাত্ৰা অব্যাহত ৰখাই নহয়, সি প্ৰকাশকো বহুতো যত্ন ল'বলৈ ধৰিলে। মই যেতিয়াই কোনো কামত ঘৰৰ পৰা ওলাই যাওঁ, আৰমানে মোৰ স্বামীক যত্ন কৰি তেওঁৰ ওচৰতে বহি আছিল। সিহঁতৰ মাজত কি কথা বতৰা হৈছিল মই গম পোৱা নাছিলোঁ, কিন্তু মোক দেখাৰ লগে লগে আৰমান সদায় নিমাত হৈ পৰিছিল। আৰমানে মোক প্ৰতিশ্ৰুতি দিছিল যে সি মোৰ সকলো অভাৱ দূৰ কৰিব, আৰু মই তাৰ প্ৰতিশ্ৰুতিত হাঁহিছিলোঁ। সন্তানৰ অভাৱ পূৰণ কৰিব লগা হোৱা বাবে মোৰ সন্তান হোৱাটো বিচাৰিছিলোঁ, কিন্তু সেইটো কেনেকৈ পূৰণ কৰিব পাৰিলে হয় আৰমানে? তাক দেখুৱাবলৈ মিছা হাঁহি এটা মাৰিছিলোঁ, আৰু কিছুদিনৰ পিছতে মই মোৰ ভিতৰত কিবা এটা পৰিৱৰ্তন অনুভৱ কৰিবলৈ ধৰিলোঁ। হঠাতে মোৰ স্বাস্থ্যৰ অৱনতি ঘটিল আৰু আৰমানে মোক টকা দি ক'লে, বাইদেউ আপুনি ডাক্তৰক দেখুৱাওক। তাৰ পৰামৰ্শ মতে মই ডাক্তৰৰ ওচৰলৈ গ'লোঁ আৰু তাতেই মই গৰ্ভৱতী বুলি গম পাই থতমত খালোঁ। এইটো কেনেকৈ সম্ভৱ হৈছিল? প্ৰকাশৰ পিতৃ হোৱাৰ সক্ষমতা নাছিল, তেন্তে মই কেনেকৈ গৰ্ভৱতী হৈছিলোঁ? মই কপি কপি ৰিপৰ্টটো লৈ ঘৰলৈ উভতি আহিলোঁ আৰু প্ৰকাশক এই কথা কওঁতে তেওঁ হাঁহি এটা মাৰি ক'লে, হয়তো মই পিতৃ হ'বলৈ সক্ষম হৈ পৰিছোঁ। যদি ভগৱানে আমাক এই ভাল খবৰটো দিছে, তেন্তে হাঁহিৰে গ্ৰহণ কৰা। প্ৰকাশৰ কথাত মই থতমত খালোঁ। সঁচাকৈয়ে মই প্ৰকাশৰ সন্তানৰ মাক হ'বলৈ ওলাইছিলোঁ নেকি? এইটো তেনেকুৱা কথা আছিল মই বিশ্বাস কৰিব পৰা নাছিলোঁ। প্ৰকাশৰ স্বাস্থ্যৰ অৱস্থাৰ কোনো পৰিৱৰ্তন দেখা নাপালোঁ, তেন্তে এইটো কেনেকৈ সম্ভৱ হ'ল? তাৰপিছত মই প্ৰকাশৰ সন্তানৰ মাক হ'বলৈ গৈ থকা কথাটো মানি ল'লোঁ। এতিয়া মই মোৰ জীৱনটো আৰম্ভ কৰিবলৈ ওলাইছিলোঁ। আৰমানেও এই কথা গম পাই বৰ সুখী হ'ল যে তাৰ ঘৰতে সন্তান জন্ম হ'ব। দোকানৰ পৰা মুক্ত হ'লে সি আমাৰ ঘৰলৈ আহিছিল।
প্ৰকাশক গা ধোৱাৰ দায়িত্ব সি নিজে গাত পাতি লৈছিল। মোৰ অৱস্থা এতিয়া এনেকুৱা হোৱাৰ বাবে সি প্ৰায়ে প্ৰকাশক গা ধুৱাবলৈ আহিছিল। আগতেও সি প্ৰকাশৰ ওচৰলৈ আহি বহু সময় বহিছিল। সেইবাবে মই অনুভৱ কৰিছিলোঁ যে আৰমানৰ আগমনৰ লগে লগে মোৰ জীৱনটো সলনি হৈছে। এতিয়া সি কেতিয়াবা মোৰ বাবে ফলমূল কেতিয়াবা জুচ লৈ আহিছিল। তাৰ দোকানখনো ভালদৰে চলি আছিল আৰু তাৰপিছত দিনবোৰ এনেকৈয়ে পাৰ হৈ গ'ল। আৰু তাৰপিছত নমাহ পিছত মই এটা ধুনীয়া সন্তান জন্ম দিলোঁ, যি মোৰ দৰে নাছিল, প্ৰকাশৰ দৰেও নাছিল, বৰঞ্চ তাৰ চেহেৰাটো আৰমানৰ দৰে হোৱাটো আচৰিত আছিল। কেতিয়াবা মোৰ শিশুটোৰ মুখখন আৰু কেতিয়াবা আৰমানৰ মুখখন চাইছিলোঁ। আৰু তাৰপিছত আৰমানে নিজে নিজে হাঁহি আহি কিবা এনে এটা কথা কৈছিল যে মই থতমত খাইছিলোঁ। তেওঁ ক'লে, বাইদেউ, দিনে ৰাতি আপুনি মোক ইমান দেখিছে যে আপোনাৰ সন্তানটো দেখিবলৈ মোৰ দৰেই হৈছে। কোৱা হয় যে মাতৃয়ে প্ৰসৱৰ সময়ত যাৰ মোক বেছিকৈ দেখে সন্তানো তাৰ দৰে দেখিবলৈ হয়। আৰমানৰ কথাত মই কেৱল স্তম্ভিত হোৱাই নহয়, মই লাজো পালোঁ। ইমান কম বয়সতে সি সেই সকলোবোৰ জানিছিল। মোৰ কোলাত এটা সন্তান আছিল। মোৰ সুখৰ কোনো সীমা নাছিল। শিশুটিক লৈ মই ঘৰলৈ আহিলোঁ। শিশুটি জীৱনলৈ অহাৰ লগে লগে খৰচবোৰ আগতকৈ বেছি বাঢ়ি গৈছিল। এই খৰচবোৰ কেনেকৈ পূৰণ হ'ব মই বুজিব পৰা নাছিলোঁ। আৰু তেতিয়াই আৰমানে মোক ল'ৰা ছোৱালী খৰচৰ বাবে টকা দিবলৈ ধৰিলে। সি মোৰ আৰু মোৰ সন্তানৰ সম্পূৰ্ণ দায়িত্ব লৈছিল। আচলতে সি আমাৰ বাবে কোনো অচিনাকি নাছিল। মই তেওঁক সৰু ভাইটিৰ দৰে ব্যৱহাৰ কৰিবলৈ আৰম্ভ কৰিছিলোঁ, কাৰণ তাৰ বাবে আমাৰ পৰিস্থিতিৰ উন্নতি ঘটিছিল। আৰু মোৰ সন্তানৰ বয়স 6 মাহ হোৱাৰ লগে লগে গম পালোঁ যে মই আকৌ গৰ্ভৱতী হৈছোঁ। মই আচৰিত হ'লোঁ যে ইমান সোনকালে মই কেনেকৈ পুনৰ গৰ্ভৱতী হ'লোঁ। বিয়াৰ প্ৰায় 6 বছৰ হ'ল আৰু এতিয়ালৈকে মোৰ সন্তান হোৱা নাছিল। মোৰ ভয় হৈছিল যে ইমান সোনকালে দ্বিতীয় সন্তানৰ দায়িত্ব কেনেকৈ ল'ম। মোৰ প্ৰথম সন্তানটো সৰু আৰু তাৰপিছত মোৰ ওপৰত প্ৰকাশৰ দায়িত্ব। মই এই বিপদত পৰিলোঁ যেতিয়া প্ৰকাশে মোক বুজাই ক'লে, যেতিয়া আমি ভগৱানৰ পৰা ভাল খবৰ পাই আছোঁ তেতিয়া নাকচ নকৰিবা আৰু লোৱা। মোৰ প্ৰথম সন্তানটো যেনেকৈ জন্ম হৈ আমাৰ ওচৰলৈ আহিছে, ঠিক সেইদৰে দ্বিতীয় সন্তানটো আহিব। মই মোৰ দুৱাই ক'লোঁ যে প্ৰকাশৰ দায়িত্ব আৰমানৰ কান্ধত, যাৰ বাবে আমাৰ একো খৰচ নহয়। এতিয়া এই শিশুটি আহিলে তাৰ খৰচবোৰো আৰমানৰ কান্ধতে পৰিব আৰু মোৰ দ্বিতীয় সন্তানো এই পৃথিৱীলৈ আহিল। মই ল'ৰা ছোৱালী দুটাৰ লগত ইমানেই ব্যস্ত হৈ পৰিলোঁ যে প্ৰকাশৰ খবৰ ল'বলৈ সময় নাপালোঁ। আৰমানে তেওঁৰ সম্পূৰ্ণ যত্ন লৈছিল। সময় অতি বেগেৰে পাৰ হৈ গৈছিল। এতিয়া মোৰ আৰু আৰমানৰ বন্ধুত্ব ইমানেই বন্ধুত্বপূৰ্ণ হৈ পৰিল যে আমাৰ হৃদয়ত থকা সকলো কথা আমি ইজনে সিজনক ক'বলৈ ধৰিলোঁ। গোটেই দিনটো ল'ৰা ছোৱালীক লৈ মই পাগল হৈ আছিলোঁ আৰু ৰাতি ভাগৰুৱা হৈ গভীৰ টোপনিত পৰিছিলোঁ। ৰাতি মোৰ ল'ৰা ছোৱালীৰ যত্ন ল'বলৈ প্ৰায় আৰমান আহিছিল আৰু সি সিহঁতক তাৰ লগত শুৱাই দিছিল। মোৰ বাবে এইটো আচৰিত আছিল যে 15 বছৰীয়া ল'ৰা এটাই কেনেকৈ গোটেই ৰাতি দুটা সন্তানক সহজে পৰিচালনা কৰিব পাৰে। আৰমানে মোৰ ওচৰত কেতিয়াও অভিযোগ কৰা নাছিল যে ল'ৰা ছোৱালীয়ে তাক অশান্তি দিছে বা তাৰ টোপনি বিঘ্নিত হৈছে। বৰঞ্চ সি মোৰ সন্তানক আনন্দৰে লৈ গৈছিল আৰু ময়ো সকাহৰ উমনিয়া এটা কাঢ়িছিলোঁ। মোৰ কাপোৰৰ হওক বা ল'ৰা ছোৱালীৰেই হওক, সকলো দায়িত্ব আৰমানে লৈছিল। অতি কম বয়সতে সি আমাৰ গোটেই ঘৰখন চলাই আছিল, যদিও আগতে মোৰ লাজ লাগিছিল কাৰণ সি আমাৰ সম্পূৰ্ণ অচিনাকি আছিল। হঠাৎ আৰমান কিবা কামৰ বাবে মোৰ ৰুমলৈ আহিল। সি আগতে কোনো ভয় নোহোৱাকৈ মোৰ ৰুমলৈ আহিছিল। সি মোৰ কথা শুনিলে আৰু তাৰপিছত চকুলো টুকি ক'লে, আপুনি মোক অচিনাকি বুলি গণ্য কৰে, মই আপোনালোকক মোৰ সকলো বুলি গণ্য কৰোঁ। আপোনালোকৰ বাবে মই যিকোনো কাম কৰিব পাৰোঁ। মই গম পাইছোঁ যে আপুনি আকৌ গৰ্ভৱতী হৈছে। আপুনি নিজৰ যত্ন লোৱা উচিত, খৰচৰ চিন্তা নকৰিব। আপোনাৰ আশীৰ্বাদত দোকান বহুতো ভালদৰে চলি আছে আৰু মই আপোনাৰ ভাগ্যৰ বাবেই এই সকলোবোৰ পাইছোঁ। সি সদায় এনেকৈ কথা পাতিছিল, সেইবাবে মই তাক আৰু বেছি ভাল পাইছিলোঁ। 3টা সন্তানৰ মাতৃ হোৱাৰ পিছত মই সম্পূৰ্ণ সলনি হৈ গৈছিলোঁ। আগৰ দৰে মোৰ ভিতৰত কোনো দুখ নাছিল। আগতে গোটেই দিনটো কলৈ গৈছিল মই নাজানিছিলোঁ। আনকি প্ৰকাশকো আওকাণ কৰিছিলোঁ। এদিন ৰাতি 3টা ল'ৰা ছোৱালীয়ে মোক বহুতো আমনি কৰি আছিল। হঠাতে আৰমানে আহি ক'লে, বাইদেউ, সিহঁতক মোক দিয়ক, আপুনি শান্তিৰে শুব পাৰিব। আনন্দৰে ল'ৰা ছোৱালীকেইটা আৰমানৰ হাতত গতাই দিলোঁ। সি মোৰ বাবে সদায়ৰ দৰে গাখীৰ লৈ আহিছিল। গাখীৰৰ গিলাচটো মোৰ ফালে আগবঢ়াই দি ক'লে, নিজৰ যত্ন লওক। গাখীৰৰ গিলাচটো ধৰি আৰমানক ধন্যবাদ দিলোঁ। ল'ৰা ছোৱালীকেইটাৰ লগত সি গুচি গ'ল।
আকস্মিকভাৱে মোৰ হাতৰ পৰা গাখীৰৰ গিলাচটো পৰি ভাঙি গ'ল আৰু মোৰ কাম বাঢ়ি গ'ল। আকৌ কোঠাটো চাফা কৰি বিছনাত শুই পৰিলোঁ। কিছু সময় পাৰ হৈ যোৱাৰ পিছত মোৰ কোঠাত কোনোবা উপস্থিত থকা যেন লাগিল। মোৰ উশাহ বন্ধ হৈ গৈছিল, মোৰ ওচৰলৈ যেন কোনোবা আহিছিল। তেনেতে মোৰ বিছনাৰ ওচৰত কোনোবা থকা যেন লাগিল, কোনোবাই মোৰ শৰীৰৰ লগত খেলা কৰিবলৈ চেষ্টা কৰিছিল। গতিকে মই উঠি বহি চিঞৰিবলৈ ধৰিলোঁ। প্ৰকাশেও মোৰ চিঞৰ বাখৰ শুনি সাৰ পালে। খৰদৰকৈ কোঠাটোৰ লাইটটো জ্বলাই দিলোঁ। আমাৰ নিজৰ চুবুৰীৰ এজন মানুহে মোৰ ওপৰত জোৰকৈ নিজকে ল'বলৈ চেষ্টা কৰা দেখি মোৰ গাৰনোম শিয়ৰি উঠিল। মানুহজনক দেখি মই স্তম্ভিত হৈ পৰিলোঁ। প্ৰথমতে তাৰ লাজ লাগিছিল আৰু তাৰপিছত সি ক'লে, বাইদেউ মই একো কৰা নাছিলোঁ, তোমাৰ স্বামীয়ে নিজেই মোক প্ৰতি নিশা তোমাৰ লগত এনেকৈ কৰাৰ অনুমতি দিছিল। সেইবাবে মই আগতে কোনোবা গ্ৰাহক বিচাৰি টকাখিনি লৈছিলোঁ আৰু তাৰপিছত সেই একেখিনি টকা আপোনালোকৰ বাবে খৰচ কৰিছিলোঁ। আচলতে ঘৰৰ পৰিস্থিতিৰ বাবে প্ৰকাশ বৰ বিচলিত হৈছিল। তেওঁ তেনেবাকৈ সমস্যাটোৰ অন্ত পেলাব বিচাৰিছিল। যেতিয়া তেওঁ গম পালে যে মহিলাৰ বাবে বজাৰ কৰাৰ কাম কৰোঁ, তেতিয়া তেওঁ নিজেই মোক অনুমতি দিলে। ৰাতি তোমাৰ কোঠাত উপস্থিত ময়ে আছিলোঁ যিয়ে তোমাৰ সন্মানেৰে খেলিব বিচাৰিছিলোঁ। মোৰ চিঞৰৰ শব্দ শুনি আৰমানো দৌৰি আহিল। তাক দেখি সেই মানুহজনে ক'লে, আৰমান তুমি কৈছিলা যে তাই জ্ঞানত নাথাকিব, মই সহজে মোৰ ইচ্ছা পূৰণ কৰিব পাৰিম, কিন্তু তাই জাগি আছে দেখোন। সেই মানুহজনৰ কথা শুনি মোৰ ভৰি তলৰ পৰা মাটি পিছলি গ'ল, কাৰণ আৰমানে ভয়তে মোৰ ফালে চাবলৈ ধৰিলে। মই কথাটো কি বুজিব পৰা নাছিলোঁ। সেই মানুহজনে খঙতে গালি পাৰি গুচি গ'ল। মই আৰমানক ঘৃণাৰে সুধিলোঁ, এই সকলোবোৰ কি? তেতিয়া আৰমানে ক'লে, আপোনাৰ স্বামীৰ ইমান টকা নাছিল যে তেওঁ এই ঘৰটো চলাব পাৰিব, সেইবাবে তেওঁ জোৰ কৰি মোক আপোনাক বিক্ৰী কৰিবলৈ কৈছিল। গ্ৰাহক বিচাৰি পালে মই আপোনাৰ ল'ৰা ছোৱালীক লৈ গৈছিলোঁ আৰু গাখীৰত টোপনি ঔষধ মিহলাই আপোনাক খাবলৈ দিছিলোঁ যাতে আপুনি টোপনি যায় আৰু গ্ৰাহকে আপোনাক ব্যৱহাৰ কৰি আঁতৰি যাব পাৰে। এই তিনিটা সন্তানো কোনোবা গ্ৰাহকৰ, কাৰণ প্ৰকাশৰ পিতৃ হোৱাৰ ক্ষমতা নাছিল। মই আপোনাৰ লগত একো বেয়া কাম কৰা নাছিলোঁ, মই আপোনাৰ স্বামীৰ কোৱাৰ দৰেই কৰিছিলোঁ, আপোনাৰ স্বামীৰ সন্মতি লৈ আপোনাক বিক্ৰী কৰিছিলোঁ। আৰমানৰ কথা শুনি মোৰ গাৰনো থিয় হৈ গ'ল। মোৰ বৰ খং উঠিছিল। মই আচৰিত হৈ ঘূৰি প্ৰকাশৰ ফালে চালোঁ। তেওঁ চকু আঁতৰাই চালে আৰু তাৰপিছত নিজেই ক'বলৈ ধৰিলে, মোৰ স্বাস্থ্যৰ বাবে ঘৰৰ অৱস্থা বেয়া হৈ গৈছিল, মই তোমাক সন্তান এটাও দিব পৰা নাছিলোঁ, আমাৰ দুবেলা দুমিটি খাবলৈও অসুবিধা হৈছিল। এই সকলোবোৰ দেখি মোৰ হৃদয় জ্বলি উঠিছিল, যদিও মই একো কৰিব পৰা নাছিলোঁ। সেইবাবেই যেতিয়া মই বুজিলোঁ যে আৰমানে তেনেধৰণৰ কাম কৰে, তেতিয়া মই নিজেই যে প্ৰতি নিশাই তোমাক কাৰোবাক বিক্ৰী কৰি দিবলৈ তাক ক'লোঁ। মই নিজেও টোপনি ঔষধ খাই হৈছিলোঁ, সেইবাবে মই একো নাজানিছিলোঁ। আৰমানেও এজন গ্ৰাহকক পৰোভিত কৰিছিল আৰু তাৰপিছত গ্ৰাহকজন ৰাতিপুৱাৰ আগতেই উভতি আহিছিল। তুমিও এটা সন্তানৰ জন্মত সুখী হৈ পৰিলা আৰু আমাৰ ঘৰৰ অৱস্থাও সলনি হ'ল আৰু এইটোৱে মোৰ ইচ্ছা আছিল। প্ৰকাশৰ কথা শুনি মই মূৰত ধৰিলোঁ। বিশ্বাস কৰিব পৰা নাছিলোঁ যে মোৰ স্বামীয়ে মোৰ লগত ইমান ডাঙৰ অন্যায় কৰিছে। ঘৰৰ অৱস্থা সলনি কৰিবলৈ আৰু ল'ৰা ছোৱালীৰ বাবে তেওঁ আৰমানৰ সৈতে মোৰ লগত চুক্তি কৰিছে। মই অনিয়ন্ত্ৰিতভাৱে কান্দিবলৈ ধৰিলোঁ। কান্দি কান্দি অলপ লাজ পাওঁতে আৰমানৰ সন্মুখত হাতযোৰ কৰি ক'লোঁ, তুমি আমাৰ জীৱনৰ পৰা আঁতৰি যোৱা, তুমি অহাৰ আগতে আমি বহুতো ভাল আছিলোঁ, মোৰ স্বামীয়ে কেতিয়াও মোৰ সন্মানৰ ব্যৱহাৰ কৰা নাছিল, এনে চিন্তাও কেতিয়াও তেওঁৰ মনলৈ অহা নাছিল, নিশ্চয় এই অকলবোৰ তুমিয়ে শিকাইছা, মই বুজি পাইছোঁ তুমি কিয় মহিলাৰ বাবে বিশেষ দোকান খুলিছিলা, এই অজুহাত লৈ তুমি নাৰীৰ অসহায়তাৰ ব্যৱহাৰ কৰা। মই আৰমানক ততাতৈয়াকৈ দোকানখন খালী কৰিবলৈ ক'লোঁ আৰু মোৰ ল'ৰা ছোৱালীক তেওঁৰ কোলাৰ পৰা কাঢ়ি লৈ গ'লোঁ। মোৰ ল'ৰা ছোৱালীবোৰে বৰ সুখী হৈছিল। মোৰ সন্মুখত তিনিটা ল'ৰা ছোৱালী আছিল যাৰ দেউতাকক মই চিনি পোৱা নাছিলোঁ। মোৰ নিজৰ বাবে দুখ লাগিছিল যে মই কিমান মূৰ্খ যে এই ল'ৰা ছোৱালীবোৰ মোৰ স্বামীৰ নহয় বুলি গম নাপালোঁ, কিয় সেই দুজন মানুহৰ হাতত মই বুৰ্বক সাজিলোঁ। মোৰ দোষী কেৱল আৰমানেই নহয় প্ৰকাশো আছিল, কিন্তু মই কি কৰিব পাৰিলোঁ? প্ৰকাশৰ লগত মোৰ বিয়া হৈছিল আৰু তেওঁৰ পৰিস্থিতি এনেকুৱা নাছিল যে মই তেওঁক এৰিব পাৰিছিলোঁ। সেইবাবেই অসহায়তাৰ পৰাই তেওঁৰ লগত থাকিবলৈ আৰম্ভ কৰিলোঁ। দোকানৰ পৰা ওলাই আৰমান আঁতৰি গ'ল। মই সঞ্চয় কৰা টকাৰে মহিলাৰ সামগ্ৰী একেখন দোকানতে থৈ নিজে আনিবলৈ ধৰিলোঁ। ইতিমধ্যে গ্ৰাহক আছিল, সেইবাবে মোৰ দোকানখন চলিবলৈ ধৰিলে আৰু ময়ো জীয়াই থাকিবলৈ ধৰিলোঁ। মই মোৰ ল'ৰা ছোৱালীক সাৱটি ধৰিলোঁ, কাৰণ এইবোৰ মোৰেই ল'ৰা ছোৱালী আছিল। মই নাজানো তেওঁলোকৰ পিতৃ কোন, যদি মই সিহঁতক মোৰ গৰ্ভৰ পৰাই জন্ম দিছোঁ, সেইবাবে
সিহঁতৰ প্ৰতি মোৰ প্ৰেম কম নহয়। আপোনালোকে কওক, মোৰ লগত যিটো হৈছে ঠিকেই আছিল নেকি? মোৰ স্বামীয়ে এই কাম কৰিব লাগিছিল নেকি? কোনো পুৰুষে ঘৰৰ অৱস্থা উন্নত কৰিবলৈ নিজৰ নাৰীৰ মৰ্যাদাৰ ব্যৱহাৰ কৰে নেকি? মই মোৰ সন্তানক এৰি যোৱা উচিত নেকি? আজিৰ যুগত আমি কোনো কণমানী বা নাবালকক বিশ্বাস কৰা উচিত নেকি? আপুনি আমাক আপোনাৰ মতামত জনাব। বন্ধুসকল, এইটোৱে আছিল আজিৰ কাহিনী। এই কাহিনীটো কেনেকুৱা লাগিল কমেণ্টত কওকচোন। যদি আপুনি এতিয়াও আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেন্তে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো টিপিব, যাতে আপুনি আমাৰ পৰৱৰ্তী ভিডিঅ'ৰ ন'টিফিকেশ্যন আগতেই পায়। ধন্যবাদ।